সদ্য ঘোষিত হাইস্কুল শিক্ষান্ত পৰীক্ষাত শাৰীৰিক প্ৰতিবন্ধকতাকো নেওচি ডিষ্টিংচন লাভেৰে উজ্বলি উঠি ৰিয়েল হিৰ হৈ পৰা চাংচাৰীৰ আব্দুল মজিদ আলীক মঙলবাৰে উষ্ম সম্বৰ্ধনা জ্ঞাপন কৰে অসমৰ অন্যতম সাহিত্য সাংস্কৃতিক অনুষ্ঠান বীৰিণা গোষ্ঠী অসমে। বীৰিণা গোষ্ঠীৰ সভাপতি লীলাধৰ পাঠকৰ নেতৃত্বত কেইবাখনো জিলাৰ পৰা অহা সদস্যসকলে ছাত্ৰজনৰ গৃহত উপস্থিত হৈ ছাত্ৰজনক বিশেষভাৱে সম্বৰ্ধনা জনায়। সম্বৰ্ধনাত আছে বীৰিণা গোষ্ঠীৰ নামাংকিত এখন ফুলাম গামোচা, জাপি, এখন মানপত্ৰ আৰু বীৰিণাৰ দ্বাৰা প্ৰকাশিত এটি কিতাপৰ টোপোলা। গোষ্ঠীটোৰ সভাপতি লীলাধৰ পাঠকে আগধৰা অনুষ্ঠানটোত আব্দুল মজিদৰ দৰিদ্ৰ পিতৃ শুকুৰ আলী আৰু মাতৃ মঞ্জু বেগমকো বীৰিণা গোষ্ঠীৰ নামাংকিত গামোচাৰে সম্বৰ্ধনা জনায় গোষ্ঠীটোৱে। সৰাখত আঞ্চলিক ছাত্ৰ সন্থাৰ আহ্বায়ক আনিছুৰ ৰহমান, বীৰিণা গোষ্ঠীৰ সম্পাদক তফিকুৰ ৰহমান, সহকাৰী সম্পাদক সুৰজিৎ পাঠক, বিজ্ঞাপন সচিব মইদুল ইছলাম, সদস্য জেহেৰুল ইছলাম, জয়ন্ত ডেকাৰ লগতে শাৰীৰিকভাৱে অক্ষম কৃতি ছাত্ৰ মমৰেশ আলীও উপস্থিত থাকে। মুকালমাৰ পৰা সমৰজিৎ পাঠক, আৱাৰ্লি টাইমছ। চাওক, আজি আমাৰ আব্দুল মজিদক বীৰিণা সাহিত্য গোষ্ঠীৰ সম্পাদক লগতে সভাপতিও আহিছে, সম্বৰ্ধনা জনাব। সেইটোকে আমাৰ ছাত্ৰ সন্থাৰ ফালৰ পৰা তেওঁলোকক ধন্যবাদ জ্ঞাপন কৰিছোঁ। লগতে আগন্তুক দিনত তেওঁলোকে যাতে আমাৰ আব্দুলক লগতে অসমৰ যিবিলাক অক্ষম ল'ৰা বা ছোৱালী আছে তেখেতসকলক সা সুবিধা প্ৰদান কৰে বুলি মই তেখেতসকলক আহ্বান জনাওঁ। ধন্যবাদ। আমি ক'ব লাগিব অতি হৈ সুখৰ দিন। আজিৰ দিনটো অসমৰ সাহিত্য সাংস্কৃতিক অনুষ্ঠান বীৰিণা গোষ্ঠী অসম। বীৰিণা গোষ্ঠীয়ে সাহিত্য চৰ্চাৰ উপৰিও বিভিন্ন সময়ত নিশ্চয়জনৰ ওচৰত, আত্মজনৰ ওচৰত সহমত প্ৰকাশ কৰি তেওঁলোকৰ মনৰ খবৰ লৈ আহিছে। আমি আজি আহিছোঁ সদ্য ঘোষিত হাইস্কুল শিক্ষান্ত পৰীক্ষাত সফলতাৰে ডিষ্টিংচন পাই ৰাজ্যখনত ৰিয়েল হিৰো হিচাপে উজ্বলি উঠা, শাৰীৰিকভাৱে অক্ষম দৈন্যতাৰ মাজত জীৱন অতিবাহিত কৰা, এটা যন্ত্ৰণাদায়ক জীৱনশৈলীৰ মাজতো নিজক প্ৰতিষ্ঠিত কৰিবলৈ সক্ষম হোৱা ছাত্ৰ আব্দুল মজিদ আলী চাংচাৰীৰ, তেওঁ আমি তেওঁৰ ওচৰত আহিছোঁ, তেওঁৰ মনৰ খবৰ লৈছোঁ। আমি তেওঁক ইয়াৰ পৰা আশীৰ্বাদ জনাইছোঁ। আহি থকা দিনত তেওঁৰ এই ফলাফল অক্ষুণ্ণ থাকক, ধাৰাবাহিকতা অক্ষুণ্ণ থাকক আৰু নিজকে মানুহ হিচাপে গঢ় দি সমাজখনত উত্তৰণৰ দিশে আগবাঢ়ি লৈ যাব বুলি আমি আশা কৰিছোঁ। হয়, নিশ্চয় মোৰ বহুত আজি বহুত মনটো ভাল লাগিছে। তেখেতসকলে ইমান কষ্ট কৰি ইমান দূৰৰ পৰা তেওঁলোকে মোলৈ ইমানখিনি মৰম যাচিছে, তাৰ বাবে মই তেখেতসকলক আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ।